নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল হীৰামণি বুলাগালে। আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোকে পূজা ক'ত ক'ত চালে? মই নলবাৰীৰে ওচৰতে যিকেইখন হয় তাতেই চাইছোঁ। আৰু কাপোৰ বাৰু কি কি ল'লে জনাব, আৰু মই কি কি ল'লোঁ যদি আপোনালোকে চাব বিচাৰে মোক জনাব, মই নিশ্চয় দেখুৱাম। আৰু আজি ভাবিছোঁ আপোনালোকৰ মাজলৈ এটা বাদাম আৰু সুজিৰ লাড়ু ৰেচিপি আগবঢ়াম বুলি। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ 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 ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো প্লিজ প্ৰেছ কৰি দিব। তেতিয়াহ'লে বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো বলকচোন। আৰু মই নলবাৰীৰ ওচৰতে যিকেইখন পূজা চালোঁ তাত তাৰ মাজত এটা এটা ক্লিপ মই ৰাখি থৈ দিছিলোঁ, আপোনালোকক দেখুৱাই আছোঁ। আমি এতিয়া আছোঁ বেলচৰত, আৰু এইখিনিতে প্ৰতি বছৰে মহ বান্ধি ৰখা হয় বলিৰ কাৰণে। আৰু ৰাজাবোৰ যি দেখিছে এইবোৰ মন্দিৰৰে হয়, আৰু এইখিনিত প্ৰতি বছৰে মহ ৰাখি থোৱা হয়, কিন্তু এইবছৰতো নাই, যিটো জেগাখিনি দেখুৱালোঁ। আৰু মন্দিৰটো যি দেখিছে ৰঙা ৰঙা, সেইখিনি বহুত দ আছে ভিতৰ চাইডে, তাতে মেইন মূৰ্তিভাগ থাকে আৰু পূজাৰীজনৰ তাত থাকে। আৰু এতিয়া আৰু আৰু এটা কথা মন কৰি কৈছোঁ আপোনালোকে, আৰু দিন থকা সময়ত যিখন তাৰে বলি দিয়া হয় মহ চাপৰি, সেইখনৰ যেতিয়া পূজা কৰে চাৰিওফালে ঘূৰি ঘূৰি পূজা কৰি হৈছে মন কৰিব, তাৰখন দেখি হ'ব আপোনালোকে। হৈছিলে কিন্তু এতিয়া এইবোৰ নাই। আৰু যদি আপোনালোকে বেছিকৈ গেছৰ চেম্পটো ৰাখি দিয়ে এইখিনি চেম্পাল গোট খাই যাব, আৰু লাভটো বহুত অসুবিধা হ'ব। কিন্তু মই নমাই দিলে ইয়াতে অকণমান কাটি দিলেছোঁ, কাটিটো
মানে মই সোৱাদৰ কাৰণে লৈছোঁ আৰু যদি আপোনালোকে গাখীৰ নিদিব নিবিচাৰে তেতিয়াহ'লে গাখীৰখিনি দি দিয়াৰ আগতে লগাই ল'ব আৰু এতিয়া মই গাখীৰখিনি দিলে আকৌ লৰাই লৈছোঁ বনাবৰ কাৰণে ইয়াতে বাটাৰ লৈছোঁ সুজি চেনি বাদাম আৰু এটা ইলাচি বাটাৰখিনি গোটেই নালাগে দুচামুচ হ'লেই হৈ যাব আৰু ইয়াতে মই সুজি লৈছোঁ একাপতকৈ কম চেনি লৈছোঁ একাপতকৈ কম আৰু বাদাম লৈছোঁ একাপ তাত লৈছোঁ এটা ইলাচি বাদামখিনি প্ৰথমতে আমি ভাজি ল'ব লাগিব যিহেতু কেঁচা বাদাম লৈছোঁ আৰু বাদামখিনি ভাজি বাকলিটো গুচাই মিক্সিত ধুনীয়াকৈ এইখিনি গুড়ি কৰি লৈ ল'ম আৰু সুজিখিনিও ভাজি ল'ব লাগিব তাৰপিছৰখিনি দেখুৱাই আছোঁ বদম ইয়াতে এতিয়া গেছটো অন কৰি কেৰাহীটো বহাই লৈছোঁ মই গৰম কৰি লৈছোঁ আৰু ইয়াতে এতিয়া বাদামখিনি ভাজি ল'ম যেতিয়া ফাটি ফাটি আহিব তেতিয়া বাদামখিনি হৈয়ে যাব বাদামখিনি দেখিছেনে কালাৰটো অকণমান চেঞ্জ হৈ আহিছে আৰু বাকলিটো এৰি এৰি যাবলৈ ধৰিছে ফাটিছে মানে এইখিনি হৈয়ে গৈছে এইখিনি এতিয়া মই কাঢ়ি ল'ম আৰু এইটো কেৰাহীতে চুজিখিনি ভাজি ল'ম কেৰাহীটো চাফা কৰি লৈ ল'লোঁ মই আৰু ইয়াতে এতিয়া বাটাৰখিনি দি দিম বাটাৰখিনি গলি যোৱাৰ পিছত ইয়াত চুজিখিনি দি ভাজি ল'ম অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম ভজা হৈ গ'ল চুজিৰ কেঁচা কেঁচা ভাৱটো গ'ল আৰু অকণমান ৰঙচুৱা হৈ আহিছে আৰু এইখিনি এতিয়া ঠাণ্ডা হোৱাৰ পিছত এইখিনিও মই অকণমান মিক্সিত মাৰি ল'ম মিহি কৰি ল'ম বাদামখিনি মই বাকলি গুচাই লৈ ল'লোঁ আৰু গোটেইখিনি গুচাব নহ'ল অকণ অকণ আছে কিন্তু কথা নাই চুজিখিনি গুড়ি কৰি লৈছোঁ আৰু এইখিনি বাদামখিনি গুড়ি কৰি লৈছোঁ আৰু এতিয়া কেৰাহীত চেনিখিনি দি আধা কাপ পানী দিম উতলাই তাৰপিছত এইখিনি মিক্স কৰি লৈ লৰাই দিম এইখিনি মই বাদামৰ গুড়িখিনি আৰু চুজিৰ গুড়িখিনি অকণমান সানি লৈছোঁ মিক্স কৰি লৈছোঁ আৰু এইখিনি চেনি পানীখিনি গোটা হৈ আহিলে এতিয়া এইখিনি ইয়াত দি দিম আৰু চেনি পানীখিনিত ইলাচিটো দি লৈছোঁ
এতিয়া প্ৰায় নুমাবৰ পৰ হৈ গৈছে আৰু মই এখিনি নুমাই লম আৰু লাৰু কেইটা বান্ধি লম এতিয়া মই এনেকৈ কেৰাহীৰ পৰা কাঢ়ি লৈ কাঢ়িখনত অকণমান মঠি লৈছোঁ মঠি লৈ এনেকৈ থৈ দিছোঁ এতিয়া ইয়াৰ পৰা লাৰু বনাম লাৰুখিনি বনাই লৈ দেখুৱাই আছোঁ বাদাম আৰু চুজিৰ লাড়ু ৰেডি হৈ গ'ল আৰু মই এইখিনি অকণমান কালাৰটো বগা হোৱাৰ কাৰণে ভাজি লোৱা পিঠাগুড়িত অকণমান লেটিয়াই লৈছোঁ আৰু ইয়াতে এনেকৈ এটা এটা বাদাম দি গৈছোঁ আৰু এইখিনি মাজত এনেই অকণমান ডেকৰেশ্যন কৰি দিছোঁ মই আৰু বেলেগ বাচনত লেটিয়াই থকা নাই যিখন বাচনত মিশ্ৰণখিনি কাঢ়ি লৈছিলোঁ সেইখনতে লাড্ডুকেইটা থৈ এনেকৈ দেখুৱাইছোঁ তেতিয়াহ'লে চাই থাকক আৰু আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আপোনালোকক আজিলৈ বিদায় মাগিছোঁ আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাষতে থকা ঘণ্টি বাটনটো প্লিজ দবাই দিব আৰু পূজা বুলি উঠা দুখনমান ফটো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিলে প্লিজ জনাব আৰু আজিলৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ বাই